নমস্কার প্রিয় দর্শকবল, আমি নিউজ নামে ভোগালী বিহু উপলক্ষে এক বিশেষ অনুষ্ঠান আয়োজন করেছো। আজি ভোগালীর ভোগ, যেহেতু সমগ্র অসমবাসী রাইজ এটা উৎসবর আনন্দত মতলিয়া হয়ে আছে আর নিশালয় সকলে মিলিজুলি ভেলাঘরের তলত এসাজ খাব আর আমিও তার আয়োজন করেছি নিউজাও পরিয়ালে। আর সেই উপলক্ষে আমি ভেলাঘর সাজি লোয়ে আমার স্টুডিওর সম্মুখে আমি ভেলাঘর সাজিছো, তাতে আমি আজি নিশাকে আমার নিউজাও পরিয়ালে মিলিজুলি এসাজ খাম। আর এতিয়া আমি যেহেতু শাক পাচলি বজার করব লাগিব, আহি আমি নেভি রোডর এখন শাক পাচলি বজারত উপস্থিত হয়েছো। আর তার আগতে মই ভোগালী বিহু উপলক্ষে পঙ্কজলে ভোগালী বিহু উলগ জানালো আর সংস্কারলে ভোগালী বিহু উলগ জানালো। আর মূল আছে রাজ, রাজকো মই ভোগালী বিহু উলগ জানালো। আর প্রিয় দর্শকসকল, আজি আমার নিউজনার এই ব্যতিক্রমী অনুষ্ঠানটি আমি নামাকরণ করেছো ভোগালীর ভোগ, যেহেতু ভোগালী বিহুত ভোগর বিহু, সেই কারণে নাম হয়েছে ভোগালী বিহু। মাঘ বিহু বলে কয় মাঘ মাহ হওয়ার বাবে। আর এই বিহুতে কৃষক রাইজে মূর ঘাম কপালত পেলাই কৃষি করে আর ধান মা সকল চপায় তথা চারিওফালে শাক পাচলি ভরি থাকে, নদন বদন হয়ে থাকে, কোনো একটা বস্তুর অভাব নয়। সেই এই নামৰ এই বিহুটো ভোগালী বিহু বলে আমি কওঁ। আর ভোগালী বিহুত আমি সকলে মিলিজুলি এসাজ নিশাকে আমি খাও। আর সেই উপলক্ষে আমি আজি আহি এটা বজারত আহিলো আর বজারত আমি বজার করিম, যেহেতু উভয়নদী হয়ে আছে, মাছ মঙ শাক পাচলি বিলসমূহ পানি শুকাইছে, মাছ ধরেছে, একেবারে জিয়া জিয়া সুন্দর সুন্দর মাছ আনিছে, আমি সেইখানে দেখুৱামগে। মাছ বজাৰ যাম, মাছখিনি লম, তারপরে মাংস লম, আর ইয়াতে শাক পাচলি লম, রঙালু মালু লবই লাগিব, যেহেতু পঙ্কজ রঙালু মালু লৈছে। এইটো মানে মাঘ বিহুটো এটা সবতকে এটা ডাঙর মা বলে কয়, আর এটো এটা মকর সংক্রান্তি হয়, মানে মাঘর মানে যেটো মাঘ আর পুহর মানে মাজত মকর সংক্রান্তি, মানে এটো মানে মানুষ স্নান করে মানে গা ধুয়েগে দেই, মানে গঙ্গাটো গা ধুয়ে মানে পবিত্র হয়, মানে পুহর মানে মাঘ বিহু মানে রাতির ভিতরে গা ধুব লাগে দেই, এটো এটা পরম্পরা আছে। আর মানে মাঘ বিহু মেইন বৈশিষ্ট্য হয়েছে মানে রঙা আলু কাঠ আলু মোয়া আলু, এই দুটা আমি মানে লবই লাগিব মাঘ বিহু যিমানে হোক, সে দুটা আমি লম প্রথমে, তারপর শাক পাচলি লম। আসলে পঙ্কজ, এইটো এটা আমার পরম্পরাগত রীতি, কাঠ আলু মোয়া আলু আর রঙা আলু আমার ভোগালী বিহুত নহলে নহবই, যেহেতু আমার লোকবিশ্বাস মতে মোয়া আলু রঙা আলু কাঠ আলু আমি যদি ভোগালী বিহু না নাখাও তেনেহলে আমি পরজন্মত গাহরি হওয়া গাহরি হম বলে মানে একটা লোকবিশ্বাস আছে। গতি আমি মোয়ালু আর রঙা আলু কাঠ আলু লবই লাগিব, আর মেজি জুইত আমি মোয়া আলু রঙা আলু পুড়ি খাম আর সকলে আনন্দ করি, নয় জানো? আর একটা আমার নিয়ম আছে যে ভোগালী বিহু দিনাখন আমি আনর জেওরা ভাঙি আনি জ্বলাও। আনর মানে এই মানে রাতি মানে আলু লগাই থাকে নয়, আলু খানি আনো, বন্ধাকবি ফুলকবি সেইবিল আমি মানে মেজি জুইত দি পেলায় আমি পুড়ি খাও, মানে এই একটা পরম্পরা আছে। সংস্কার এটা কেনেকুৱা লাগিছে আজি? আমি বজাৰ ভাল লাগিছে, আর মাঘ বিহুত আমি যেহেতু আজি ৰাতিকে উৰুকা খাম, ভেলাঘৰ আমি খাজি লৈ নহয়, ঘৰটো কেনেকুৱা লাগিছে? ভাল লাগিছে, আর গতিকে আমি আজি ভোজ খাম একেলগে। আর সংস্কার তোমার এটা কেনেকুৱা লাগিছে? মোৰ ভালে লাগিছে, আজি গতিকে আমি ভোজ খাম, হয় নাই? হয়। আর মেজি ঘৰটো খাজিলা যে, কেনেকুৱা লাগিলে খাজি পেলাই? খাজি পেলাই বহুত ভাল লাগিলে মোৰ আজি। পঙ্কজ, নৰা কেনেকে আনিলা এতিয়া কোৱাচোন? নৰা মানে এতিয়া ধানবিলাক কাটি গ'ল নহয়, এতিয়া মানে আঘোণৰ লাষ্টত নৰা মানে কাটি গ'ল, ভাল ভাল মানে নৰা আছিলে, এইবোৰ কাঁচিৰে ধুনীয়াকৈ কাটি কাটি মানে আমি চপাই পেলাই মুঠি কৰি কৰি মানে বিৰিয়াত খুচি পেলাই লৈ আহিলোঁ। হয়, আচলতে প্ৰিয় দৰ্শকসকল, পঙ্কজে আজি প্ৰায় 15 দিনমানৰ পৰা খুব কষ্ট কৰি আছে, খৰি কাটিছে, নৰা কাটিছে, ভেলাঘৰ বনাইছে, অৱশ্যে পঙ্কজেও কৰিছে, আমিও লগতে লাগি ভাগি আছোঁ আৰু, ভালো লাগে। কিন্তু আমার আক নিউজের কারণেও যাব লাগে, বিভিন্ন ধরনের প্রোগ্রামে থাকে, এখানে মাঝে মাঝে করছো করে, কিন্তু ইতিমধ্যে আমার ভেলাঘরটা খাজি হল, খুব ভাল লাগিছে। আর গধূলিকে আপনাদের দেখবই আমি ভেলাঘর তলতে এসাজ খাম। আর এটা পঙ্কজ আমি কি করব? এটা আমি প্রথমে মানে বজারলে যাও, বজার ওসরতে আছো, প্রথমে আমি মেইন মানে বস্তু ভোগালী মানে রঙা আলুটো লই লও। এটা আমি এটা দেখিছো মটর ওলাইছে, বন্ধাকবি ওলাইছে, মটর কেনেকে দিছে এটা? কেনে
মটর 50 টাকা 50 টাকা হ্যাঁ দাম কমিছে দাম কমিছে কেবা আর বন্ধাকবি বন্ধাকবি 30 টাকা 30 টাকা দুনিয়া 40 টাকা কেজি মটর 1 কেজি ইমান ললে কম ন কইব নেকি কম নুমাই কম নুমাই নুমাই ঠিক আছে আমি কল লাগিছিল কি কইছে বেশিকে কব লাগিছিল কমই কইছি কম কম কমে আপনি কব আইছে বাপলা তো আইছে বাপলা বাপলা এই খেতে নিজে করে নেব লগে এই আমি বাড়ি মালিক কর পানো নিজেও করো করি যদি এই বাড়ি মালিকর পর আনিছি আপনি কি খেতে করেছে এবার এনেকে আর পট বেগেনা আর বন্দা বন্দা এই যান আছে আর এইটাই ঠিক আছে আমি লম বারো আর আপনাদের আমার ভোগালী বিহুর শুভেচ্ছা জ্ঞাপন করল আপনার পরিয়ালের সকল সুখে কান্তিয়ে থাকব আর নিশালে আপনাদের উড়ুকা যুক্ত আজি মেজি জুই জ্বলাবই আর তার এখাজ সুখে খাবলে আপনার আমি আমার ফল শুভেচ্ছা জ্ঞাপন করলো এটা আমি বজার বিভিন্ন ধরনের শাক পাচলি আছে সেইখিন লম আর পোনপ্রথমে মোয়া আলু মোয়া আলু রঙা আলু কাঠ আলু এইখিন লোক মানে এটা সাধারণক অল্প অনুরোধ জানাইছো যখন শাক পাচলি আছে সেইখিন ক্যামেরাত বন্দী করব পারে আর আমি অকান আগুয়াই যাম আগত রঙা আলু আছে এফালে সাধনে ফুলকবি বন্ধাকবি ক্যামেরা বন্দী করেছে ধনিয়া এফালে মটর এফালে কাঠ আলু আছে বেঙেনা আছে দাদা এইবিল কি আলু কাঠ আলু কাঠ আলু কেনকে দিছে কাঠ আলু 30 টাকা কেজি কেজি এই আপনার বাড়ি নেই বাড়ি ও নিজেই করে আপনার ঘর মো খনিয়া খনিয়া এলেংমা খনিয়া খেতি বাতি কেনে হয়েছে ভাই খেতি বাতি ভালো হয়েছে বেয়া হওয়া নাই ধন্যবাদ থাকলে ভোগালী বিহুর আপনার আমি শুভেচ্ছা জ্ঞাপন করলো দেই এটা এফালে আমি দেখিছো রঙা আলু রঙা আলু লবই লাগিব সংস্কার আজি যেহেতু রঙা আলু আমি পুরি খাব লাগিব নয় জানো পুরি খাব লাগে কিন্তু এটা রঙা আলু লব লাগিব হয় আর মরালো পুরি খাইছে নাই না মরালো আজিলে পুরি খাই না মই আজি খাওয়া এবার এবারে খাবই লাগবে আজি গধুলিকে আমি মরালো রঙালো পুরি খাম মেজি জুই থাই না আর মনটো কেনে লাগিছে ভাল লাগিছে নি রে ভালে লাগিছে মই ভাল লাগিছে বহুত ভাল লাগিছে সাধন এতিয়া আমি রঙালো দেখিলো রঙালো লব লাগিব দাদা রঙালো কেনেকে চল্লিশ টাকা আর দই দই আপনার আপনার টেকেলি 100 টাকা এটা এটা কিমান আছে আপনার এটা আপনার এক এক লিটার আছে এক লিটার আপনি নিজের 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 ঘর নগাপাটা গরু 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 আর এই আলু আলু 40 আপনার নিজের বাড়ি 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 আপনি আমার আলু এক কেজি দেখুন এয়া আমি এটা রঙা আলু লৈছো যেহেতু মেজি জুইতে আমি পুৰিবই লাগিব রঙা আলু মোৱা আলু আমাৰ আচলতে পৰম্পৰাগত হিচাপে আমি রঙা আলু মোৱা আলু পুৰি খাব লাগে নহলে ভোগালী বিহুত রঙা আলু মোৱা আলু যদি আমি পুৰি নাখাওঁ তেনে পৰজন্ম আমি গাঁৱতেই হোৱা এটা লোকবিশ্বাস আছে সেইকাৰণে রঙা আলু পুৰি খাবই লাগিব এক কেজি রঙা আলু ললো বগজ নেমু কেইটামানো ল'ব লাগিছিল নহয় নেমু কিমান দাম ছটা দিয়ক দেই হয় আমি নেমু ললো রঙা আলু ললো এটা আকৌ শাক পাচলি ল'ব লাগিব বগজ ছটাই হ'বনে শাক পাচলি ফুলকবি লম বন্ধাকবি লম বেঙেনা লম গাজর লম ধনিয়া লম আর জলকিয়া লম দই টেকিলি এটা লব লাগিব নহয় দই টেকিলিটো লবই লাগিব কারণ এটা বিহু আর আমি বিহু বলে জলপান তো খাবই লাগিব ন
জলপান খাবই লাগিব। হেৰি বকুল বৰা চিৰা, অঁ মাঘ বিহুত বকুল বৰা ধানৰ চিৰা আমি মানে পথাৰত খেতি কৰিছোঁ, বহুত ভালো হৈছে এইবাৰ। মানে সেইখিনিতো আমি দৈৰ লগত খাবই লাগিব ন, আৰু লিকটীয়া গুৰ দৈ এটা দিয়ক, পঞ্চাছ দৈ কিলো। হয় প্ৰিয় দৰ্শকসকল, আমি নিউজ নাৱে আয়োজন কৰিছিলোঁ ভোগালী বিহু উপলক্ষে এটি বিশেষ অনুষ্ঠান ভোগালীৰ ভোগ। আৰু ভোগালীৰ ভোগ অনুষ্ঠানত আমি এতিয়া আমি প্ৰথম ৰঙালু ল'লোঁ, মৰালু ল'লোঁ, কাঠআলু ল'লোঁ, সেইকেইটা আমি পুৰি খাবই লাগিব। তাৰপৰা ইয়াত দৈ এটা ল'লোঁ, তেখেতৰ ঘৰুৱা দৈ বোলে, আৰু নিশ্চয় ভাল লাগিব আমি বকুল বৰা চিৰাৰ লগত খাবলৈ, লগত গুৰ ল'ব লাগিব এতিয়া, নহয় জানো? এতিয়া আপোনাৰ কিমান হৈছে, আপোনাৰ কিমান হ'লগৈ এতিয়া? আমাৰ এতিয়া কিমান দিব লাগিব? পংকজে এয়া দৈ ল'লে, নেমু ল'লে, ৰঙালু ল'লে, অকণমান আৰম্ভণিটো হৈছে। তাৰপৰা এতিয়া বন্ধাকবি কি কি আমি ল'ব লাগিব ভাজিখনৰ কাৰণে? ফুলকবি, বন্ধাকবি, বেঙেনা, মূলা, ধনিয়া, জলকীয়া ল'ব লাগিব। এতিয়া প্ৰথমে আমি ৰঙালু ল'লোঁ যে, এতিয়া মানে কাঠআলুটো লৈ লওঁ। সংস্কাৰ, এতিয়া ভাজি এখন আজি আমি খাব লাগিব নহয় ৰাতিকে। অঁ কি ল'ম শাক পাচলি এতিয়া? বেঙেনা, আলুটো ল'লোঁ এতিয়া আমি। অঁ ৰঙালুটো পুৰি খাম। হয়, বেঙেনা ল'ম, ফুলকবি কবি ল'ম, গাজৰ ল'ম, আৰু মটৰ মটৰ ল'ম, বিলাহী বিলাহী ল'মেই। সংস্কাৰ পিছে ৰাজে কি খাই ভাল পাওঁ? মোৰ পিছে মিঠাআলুটো খাব লাগে। ঠিক আছে, মিঠাআলুটো ল'লোঁ। এতিয়া আমি বন্ধাকবি কেইটামান ল'ব লাগিব, ফুলকবি ল'ব লাগিব, বিলাহী ল'ব লাগিব, মটৰ ল'ব লাগিব, ধনিয়া ল'ব লাগিব, চালাডৰ কাৰণে গাজৰ আৰু তিয়ঁহ। হয় প্ৰিয়সকল, এতিয়া আমি ইতিমধ্যে কেইটামান বস্তু ল'লোৱেই, আৰু বাকী অলপ শাক পাচলি ল'ম। আৰু মই সাধনক এতিয়া অনুৰোধ জনাইছোঁ শাক পাচলি বজাৰখন অকণমান কেমেৰাত বন্দী কৰিবৰ বাবে। বৰ ভাল লাগিছে, কচু আছে, কচুখিনিও যিহেতু কচু ল'বই লাগিব নহয় দাইলত দিবলৈ, কচু কেনেকৈ দিছে? কেজি কম নহয়, কেজি মানে কচুখিনি কম নহয় নেকি? ঠিক আছে, আমি অকণমান আগলৈ দৌৰাই চাওঁগৈ, কিজনী কমত পাওঁৱে নহয় জানো। ধনিয়া কিমান? বহাগ বিহু আহিল মইনা, বহাগ বিহু আহিল, ঢোল পেপাই মাতিল মইনা, ঢোল পেপাই মাতিল, বহাগ বিহু আহিল মইনা, বহাগ বিহু আহিল, ঢোল পেপাই মাতিল মইনা, ঢোল পেপাই মাতিল, গছৰ ডালত খুলি চৰাই হিয়া ভঙা কান্দোন মইনা, হিয়া ভঙা কান্দোন, মাঘৰ বিহু আহিল মনা, মাঘৰ বিহু আহিল, আমাৰ জীৱনলৈ
ভোগালী ভোগ অনুষ্ঠানটো চাই চাগে সঁচাকৈয়ে ভাল লাগিছে আপোনালোকক। এতিয়া আমি মানে ফুলকবি ল'লোঁ, বেঙেনা ল'লোঁ, গাজৰ ল'লোঁ, সকলোখিনি বস্তু লোৱা হ'ল, দৈ লোৱা হ'ল, ৰঙা আলু, কাঠ আলু সব লোৱা হ'ল। এতিয়া মানে আমি এতিয়া গেলামালৰ দোকানলৈ খুৱাম, তাত মানে তেল ল'ম, চাউল ল'ম, দাইল ল'ম, ইত্যাদি বস্তু ল'ম, তাৰপৰা আমি মাছ বজাৰলৈ যাম। মাছ মাংস ল'বলৈ আছে, হয় আহক। আৰু এতিয়া যিহেতু এতিয়া গেলামাল দোকান পালোহি, হয় চাউল দাইলখিনি ল'ম নহয়, হয় এয়া গেলামালৰ দোকানত সোমাইছোঁ, এয়া মালিক বহি আছে। এইখিনি হৈ গ'ল, এতিয়া আমি গেলামালৰ দোকানত সোমালোঁ, গেলামালৰ দোকানত বস্তুখিনি লৈছোঁ। এই মানে আমাৰ দোকানৰ মালিকক সুধিছোঁ আপোনাৰ আজি নিউ ইয়াৰ্ছৰ মানে কেনেকুৱা হয়, অঁ ভোগালী ভোগৰ আপোনাৰ কেনেকৈ চলিছে? ঠিকে আছে, ভালে ষ্টাৰ্টে কৰিছে, ভাল চলিছে ন? এই আমাৰ চেনেলৰ মালিক উৎপল দাসৰ মানে শতাধিকাৰৰ মালিকৰ মানে মাতৃয়ে ইয়াৰ পৰাই আগতে মানে খাইছিলে, দোকানত বজাৰ কৰিছিলে, মানে মাতিলে মনত পৰিছে আমাৰ, তেওঁ স্বৰ্গগামী, তেওঁলৈ আমাৰ মানে হেৰি থাকিলে মনত পৰিছে, তেখেতে আমাক কৈ থাকে সদায় ইয়াৰ পৰা বজাৰ খাইছিলে, বজাৰ কৰিছিলে, সেইকাৰণে আমি তেওঁ পুত্ৰক ইয়ালৈ লৈ আহিছোঁ এতিয়া। হয়, আপোনাক আমি ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আপোনাৰ পৰিয়াল সুখে শান্তিৰে থাকক, এয়াই আমাৰ কামনা নহয়। হয় হয় হয়, থেংক ইউ। তেতিয়াহ'লে আপুনি বস্তুকেইটা পেক কৰক, আমি মাছ লৈ আহোঁ, আহিবচোন ইয়ালৈ যাম দেই। হয় প্ৰিয় দৰ্শকসকল, আমি নিউজ নাই এক ব্যতিক্ৰমী অনুষ্ঠান আয়োজন কৰিছিলোঁ ভোগালী বিহু উপলক্ষে, ভোগালীৰ ভোগ, যিহেতু সঁচাকৈ ভোগালীত ভোগেই। এফালে দেখিছোঁ মাছৰ বজাৰত মাছ উভৈনদী বিলসমূহত পানী শুকাইছে, পানী শুকোৱাৰ লগে লগে প্ৰত্যেকখন বিলতে মাছ মাৰিছে, মাছ মাৰি মাজুলী, গৰুমৰা, এলেংমৰা আদি বিভিন্ন ঠাইৰ পৰা আহি বিলসমূহৰ মাছ উভৈনদী হৈ পৰিছে আমাৰ বজাৰত। আৰু আমি বিশেষকৈ গধূলিকৈ আজি এসাঁজ খাব লাগিব মিলিজুলি নহয় জানো, সেই উদ্দেশ্যে আমি এতিয়া শাক পাচলি ল'লোঁ আৰু গেলামালৰ চাউল দাইল সকলো ল'লোঁ। এতিয়া আমি আহিলোঁ মাছ বজাৰত, মাছ ল'ম, তাৰপিছতে মাংস ল'ম, আৰু তাৰপিছত আমাৰ বজাৰ শেষ হ'ব, আৰু গৈ আমি যিহেতু কটা বচা কৰিব লাগিব, সময় কম, সময় কম। ভাইটি তোমালোকৰ ঘৰ ইয়াতে নেকি? মোৰ ইয়াত নহয়, ক'ত? মোৰ মাছৰ পাইপলাইন, মাছৰ পাইপলাইন। তুমি কি কৰা ইয়াত? মই মাছৰ হেৰি কৰোঁ, কাৰোবাৰ কৰোঁ, মাছৰ কাৰোবাৰ কৰা। এতিয়া বিক্ৰী বাৰ্তা কেনেকৈ চলিছে? বিক্ৰী বাৰ্তা ভালেই, ভালেই, হয় বজাৰ ভাল, তেওঁ মাছ বিক্ৰী শেষেই কৰিলে আৰু এতিয়া ঘৰ যাম বুলি কৈছে, গতিকে আমি অকণমান মাছখিনি বিভিন্ন ধৰণৰ মাছ ওলাইছে, ৰৌ, বাহু, খৰিয়া, চিতল, সেই মাছখিনি মই সাধনক কেমেৰাত বন্দী কৰিবলৈ অনুৰোধ জনাইছোঁ। একদম জীয়া জীয়া মাছ চটফটাই আছে, আপোনালোকে দেখিছে এয়া। আৰি, ভেউ, বৰালি, কুঁহি, শিলঘৰীয়া, ৰৌ, বাহু, বিভিন্ন ধৰণৰ মাছ ভৰি পৰিছে বজাৰত, উভৈনদী হৈছে এক উৎসৱমুখৰ পৰিৱেশ। এইফালে ইলিচো আহিছে, ধুনীয়া ধুনীয়া ইলিচ। সাধনক মই অকণমান এইফালে ডাঙৰ বৰালি কেইটামান আছে, এইকেইটা ল'বলৈ অনুৰোধ জনাইছোঁ, চিতল আছে, বৰালি আছে। হেৰি, এই মাছখিনি কোনখন বিলৰ পৰা আহিছে আপোনালোকৰ? মাজুলী। মাজুলী, হয়, মাজুলী কি বিল? মাজুলী এইটো হেৰিয়াৰ চৰলা, চৰলা, হয়। চিতল কেনেকৈ দিছে এতিয়া? চিতল এইটো 1200 টকা, 1200। আৰু বৰালি? বৰালি 800 টকা। দিয়কচোন আপুনি, হয়, এয়া আপোনালোকে দেখিছে এটা ডাঙৰ চিতল, চৰলা, মাজুলী চৰলা বিলৰ চিতল আটাইতকৈ ভাল হয় নহয় জানো, গতিকে আজি সকলোৱে কেৰাহীত পৰিবগৈ, সকলোৱে আজি যিহেতু এক আনন্দমুখৰ পৰিৱেশ, সকলোৱে মিলিজুলি নিশাকৈ এসাঁজ খাব। আৰু এতিয়া আমি যিহেতু দেখুৱালোঁ বিভিন্ন ধৰণৰ মাছ, এইটো এটা মালি মাছ আছে ডাঙৰ, সেইটোও দেখুৱালোঁ, এইফালে এটা বাহু মাছ, ডাঙৰ বাহু মাছ এটা আছে, সাধনক মই কেমেৰা বন্দী কৰিবলৈ অনুৰোধ জনাইছোঁ। এই মালিটো অকণমান দাঙি দিলে ভাল হ'লে, মালি নহয় জানো? অঁ বাহু, এইটো এটা ডাঙৰ বাহু, এইটো এইটো কোনখন বিলৰ?
এটো আমাৰ ইয়াৰ পকেটা মুখ আছে বেটো লও বেটো লও জিন্দা আছে ফোন আছে ভাঙি দিও ফোন আছে এটো ব্রহ্মপুত্র এটো এটা জিয়া ব্রহ্মপুত্র মাছ ধৰি আনিছে বাহু মাছ নহয় জানো এটো কে কেজি হ'ব মাছটো একেবাৰে জিয়া ধৰ পৰাই আছে দর্শকসকল দেখি আছে ভোগালী ভোগ মানে মাঘৰ বিহু চলি আছে এটা উৰুকা আজি বজাৰ আমি এটা মাছ বজাৰ ওপৰলৈ আহিছোঁ এয়া মাছ বজাৰ বহুত মানে ভিৰ পৰিলক্ষিত হৈছে বিভিন্ন ধৰণৰ মাছ আছে ইমান এটা সুন্দৰ পৰিৱেশ এয়া মাছৰ মানে মোৰ দাদায়ে হয় মানে বুগুলদা এই বুগুলদা মুখে শুনোচোন কেনেকুৱা হৈছে বজাৰ যেনেকৈ হ'ব লাগে তেনেকৈ নাই হয় তথাপি ভাল বুলিয়ে ক'ব লাগিব ভালকৈ চলিছে তেওঁ মানে বিশেষ ভাল নহ'লেও মাছ মানে দুখীয়া হওক ধনী হওক ভোগালী বিহুটো এসাঁজ চবেই খাবই সেইকাৰণে চব আহিছে বজাৰ বজাৰ কৰিবলৈ দৰ্শকসকল চাই আছে ভোগালীৰ ভোগ অনুষ্ঠানটো খুবেই ভাল লাগিছে চাগে এতিয়া মই মাছ বজাৰৰ মানে ওপৰত আছোঁ য'ত হ'লচেল দিয়ে মাছৰ তাত এটা মানে সুন্দৰভাৱে এটা মহাদেৱৰ মানে শিৱৰ মন্দিৰ স্থাপিত আছে তাত ইয়াত দেখিছে আপুনি শিৱলিংগ কলচী সৰ্প এটা কিমান সুন্দৰ এটা পৰিৱেশ ইয়াত বাবাৰ মানে আবিৰ্ভাৱ হৈছে যেনে কৈলাশ মানে পাহাৰৰ ওপৰত যেন আমি আছোঁ তেনেকুৱা এটা অনুভৱ হৈছে স্বয়ং বাবা আহি পেলাই মানে ব্যৱসায়ীসকলক মানে আশীৰ্বাদ দিছে তেওঁলোকৰ যাতে ব্যৱসায় ভাল হয় কিমান এটা সুন্দৰ ন বাবা য'তে থাকে আমাৰ ত'তেই ভাল লাগে তেওঁ মানে তেওঁ আমাক আশীৰ্বাদ নিলে কোনো কামেই সফল হ'ব নোৱাৰে হয় নাই বাৰু দৰ্শকসকল এই এইটো কাটি দিয়া এইটো কাটি দিয়া আকৌ দেখুৱা কাটিলে নহ'ব আহিছে এইটো ফাল্টু মানুহ একদম কেমেৰামেন সাধন দাসে মন্দিৰৰ সুন্দৰভাৱে মানে কেমেৰাত বন্দি কৰিলে আপোনালোকে উপভোগ কৰিলে চাগে সঁচাকৈ এয়া মই মাছ বজাৰ সভাপতি এয়া অকণমান কথা বতৰা পাতিবলৈ লৈছোঁ কেনেকুৱা ভাল খবৰ খাতি ভাল আপুনি মাছ বজাৰ হেৰি হয় কি হয় এয়া মাছ বজাৰ প্ৰেচিডেণ্ট আপোনাৰ নামটো মই পাহৰি গৈছোঁ হীৰেণ দাস হীৰেণ দাস মই ইয়াত সৰুতে পিছত আছিলোঁ মানে তেখেতসকলৰ লগত মোক খুবেই ভাল পৰিচিত মানে খুবেই মোক ভাল পাইছিলে আৰু এই জেগাত মানে এটা সৰু পিছুৱে আছিলে মোৰ থাকি পেলাই খুবেই ভাল লাগিছিলে মানুহখিনি মানে ইমান আপোন যেন লাগে আৰু মই এই জেগাখন এতিয়াও এৰিব পৰা নাই আৰু সদায় মোৰ ইয়াত আহিবলৈ মন যায় সকলোৱে মৰম কৰে দাদা ব্যৱসায় বাণিজ্য কেনেকুৱা চলিছে ব্যৱসায় বাণিজ্য মোটামুটিহে ইমান ভাল নহয় বহুত বছৰত আগত আজি 4-5 বছৰ আগত যিটো ব্যৱসায়ী আছিলে এতিয়া বহুত চেঞ্জ হৈ গ'ল ব্যৱসায় প্ৰভাৱ বহুত বেয়া চলিছে সৰু ডাঙৰ হ'লেও ভোগালী ভোগ মানে ভোগালী ভোগ বুলি ক'লে চবেই ভোগ কৰে ন মানে দুখীয়া হওক ধনী হওক মানে এসাঁজ মানে কম দামী হওক মাছ খাবই বজাৰলৈ আহিবই ন দাদা হয় আহিব চলি আছে আপোনাৰ মানে ভোগালী ভোগ মানে বিহুটো ভাল হওক আপোনাৰ মানে গ্ৰামো ভালে থাকক আমাৰ নিউজ শুনা পৰিয়ালৰ পৰা আপোনাৰ অশেষ ধন্যবাদ জ্ঞাপন কৰি আছে আমাৰ ফালৰ পৰা তোমালোকৰ
হয় প্রিয় দর্শকসকল, আজি আমি নিউজ নামে এক বিশেষ অনুষ্ঠান আয়োজন করেছিল ভোগালীর ভোগ মাঘর বিহু উপলক্ষে। আমি আমার এই অনুষ্ঠান আয়োজন করেছিল আর আমি পুয়ায় প্রায় রাতেপা 6টা বাজার প্রায় চাহ টা নোখাকে আহিল হোটেলে চাহ খালো আর আহিল বজার পাতি করবলে। ইতিমধ্যে শাক পাচলি সকল ললো, চাউল ডাইল ললো, মাছ ললো আর এটা আমি শেষত পঙ্কজ কত আছো? এটা আমি রাজ ব্রয়লার সম্মুখত আছো। রাজ ব্রয়লার সম্মুখত আছো, এটা আমি ইয়াতে কুকুরা মাংস অল্প লম আর আমার বজার শেষ হব। তারপরে আমি আমার চ্যানেলর চ্যানেলত আমি আয়োজন করেছো ভোগালীর ভোগ অনুষ্ঠানটি আর তাতে আমার সকল আহি উপস্থিত হয়েছে। তাত গিয়ে আমি ভেলাঘর সাজি লো আর অল্প কাম আছে সেইখানে করম, করে আমি যে শাক পাচলি মা মশলা এইখানে কুটা বসা করম, করে আমি বনাবলে আরম্ভ করে দিম। আর আমি পুনর্বার সমগ্র তথা জোয়ারপাখি রাইজলে ভোগালী বিহুর শুভেচ্ছা জ্ঞাপন করলো আর অনাগত দিনবর সকলে কুশলময় হোক কল্যাণময় হোক এ আমি আশা করল, নয় জানো? তাহলে পঙ্কজ, যদি আমি মাংসখিনি লম লো আমি অফিসলে যামগে, নয় জানো? হয়, তেনে প্রিয় দর্শক, এটা আমি বাকি অঙ্ক আমি মাংস লওয়ার পিছন আমার অফিস আপনার দেখাবলে চেষ্টা করি। এটা আমি এই রাজ ব্রয়লার সোমালো আর দেখি আপনাদের মাংস কাটি আছে গ্রাহকের ভিড়। আপনি আজি মাংস লইছে নাকি? তাকে রয়ে আছো, দু ঘন্টা রয়ে আছো, এটা হাঁটো হয়েছে কাটি দিবলে কইছো। হয়, আজি আসলে খুব ভিড়, সেইখানে গ্রাহক সকল দু ঘন্টাও রবলগিয়া হয়েছে, আমিও প্রায় দু ঘন্টায় রহাল, নয় জানো পঙ্কজ? আজি বিক্রি বাটা কেনে চলিছে? আপনি বিক্রি বাটা কেনে চলিছে? অকমান চলিছে মাংস নাই দাম হয়। প্রিয় দর্শক, বিক্রি বাটা খুব বাড়িছে আর একটা ভাল খবর, মাংসর দামটা বহা নাই বলে কেছে, গতি সকলে আনন্দের এক হাজার খাব এ আমি সকলে কামনা করলো। খেতি পথার ভরিল ময়না, খেতি পথার ভরিল খুন গুটি লাগিল ময়না, খুন গুটি লাগিল খেতি পথার ভরিল ময়না, খেতি পথার ভরিল খুন গুটি লাগিল ময়না, খুন গুটি লাগিল খেউজিয়া পথার খনি খুনালি হয়ে পড়িল ময়না, খুনালি হয়ে পড়িল খেউজিয়া পথার খনি খুনালি হয়ে পড়িল ময়না, খুনালি হয়ে পড়িল মনের হেঁপাহ বাড়িল ময়না, মনের হেঁপাহ বাড়িল বুকুর আশা বাড়িল ময়না, বুকুর আশা বাড়িল মনের হেঁপাহ বাড়িল ময়না, মনের হেঁপাহ বাড়িল বুকুর আশা বাড়িল ময়না, বুকুর আশা বাড়িল অজানিতে তোমালো মোক কিনো মরম জাগিল ময়না, কিনো মরম জাগিল অজানিতে তোমালো মোক কিনো মরম জাগিল ময়না, কিনো মরম জাগিল মনের হেঁপাহ বাড়িল ময়না, মনের হেঁপাহ বাড়িল। আমি মটর গুছাই অকন পাল মারিছো আর পঙ্কজে সববিলাক কইলে, মই জাস্ট এই মটর গিতাহে গুছাই দিছো, এবার সেট পাটর সে মুগা সেট পিনি আছো যেটা লেতেরা হবো বলি সেখানে অকন মটরকে গুছাই দিছো। মানে আজি ভোগালীর ভোগটো ভালকে হবো? ভালকে হবো, আসলে খুব ভাল লাগিছে, ভোগালী বলি খাব লাগিব এসাজ ভালকে, মাছ মাংসরে পুরা ডগরি। আর জলপান খাব লাগিব নহয়, এতিয়া আপোনাৰ বিলাহী জাতিলাও মটৰ গ্ৰীণ মটৰ এইখিনি সব দি পেলাই আপোনাৰ মাছৰ টেঙা এখন হব খুব ধুনীয়াকে, তাৰপিছত আপোনাৰ অকণ লেবেৰা ভাজি বুলি কয় আৰু বেঙেনা চেঙেনা ওলকবি বন্ধাকবি ফুলকবি সব মিক্স
তাতে মাছৰ মাথা এটা পৰিব, খুব টেষ্টি হ'ব। আৰু লগতে অকণমানকৈ দাইল হ'ব আৰু লগতে চিকেনৰ আপোনাৰ একদম ড্ৰাই আইটেম এটা হ'ব। আমি মেৰিনেট কৰি থৈছোঁ ইতিমধ্যে চিকেন, চিকেনটো অকণ ৰোষ্টেড টাইপ হ'ব। প্লাছ আপোনাৰ বেঙেনা জলকীয়া পূৰা জ্বলাকৈ দি পেটু ভাজি ভাল বনাব, বঢ়িয়া হ'ব। মানে আজি নিউজৰ পৰিয়ালত মানে ভোগালীৰ ভোগ ভালকৈ হ'ব নিশ্চয়কৈ। একদম লোভৰ পানী পৰি আছে, ইতিমধ্যে আমি ৰঙা আলু কাঠআলু এইবোৰ খায়ে আছোঁ, ফ্ৰাই কৰি কৰি খুব ভাল লাগিছে। পুৰি পুৰি খাই আছে, পুৰি পুৰি খাই আছোঁ, হয় এনেকৈ ভাল লাগিছে। আজি আমাৰ বাবে এটা খুব গৌৰৱৰ কথা, যিহেতু যোৰহাটৰ বিশিষ্ট বুদ্ধিজীৱী ব্যৱসায়ী ৰমেশ আগৰৱালা ডাঙৰীয়া আমাৰ মাজত আহি উপস্থিত। আমি আজি খুব সৌভাগ্যৱান আৰু আমি তেখেতলে নিউজৰ পৰিয়ালটোৰ পৰা আমি তেখেতৰ এখন সমন্বয় পত্ৰ আৰু এখন কুকুৰা আৰু এখন চোলাম গামোচে তেখেতক আমি সম্ভাষণ জনাম এতিয়া। আৰু শ্যামলী বাইদে চোলাম গামোচাই তেখেতক সম্ভাষণ জনাব। হয়, আৰু আমাৰ নগঞ্জা বৰঠাকুৰে এখন শৰাই কুকুৰা কুকুৰা আগবঢ়াইছে। আৰু আমাৰ ফালৰ পৰা নিৰ্বাচন পৰিয়ালৰ পৰা আমি তেখেতৰ এখন সম্বন্ধ পত্ৰ আজি জ্ঞাপন কৰিছোঁ আৰু আমি সৌভাগ্যৱান আজি আপুনি আহি আমাৰ মাজত বস্তু দিলে বহুত বিৰাট ভাল লাগিছে। আৰু আপোনাৰ উজ্জ্বলতা নতুন বছৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এইখিনিতে আমাৰ বাবে অতি ভাল খবৰ, যিহেতু সুদূৰ মহাৰাষ্ট্ৰ বম্বাইত থাকে বিষ্ণন্ত দাস গাঁৱৰীয়া, তেখেতো আজি আমাৰ মাজত আহি উপস্থিতিছে। তেখেতক মই কবলী বাইদেউ কবলী বাইদেউ এখন কুকুৰা আৰু বাইদেউক এখন গামোচাৰে গোলাম গামোচাৰে আৰু তেখেতে আৰু এটা আমাৰ গৌৰৱ দাদাৰ বৌ আহিছে আৰু অজয় কাকতি ডাঙৰীয়াও আহিছে, তেখেতকো মই এখন চোলাম গামোচাৰে আদৰণি জনাবলৈ অনুৰোধ। পংকজাক মাতিছে, পংকজাক মাতি এই মাতিছোঁ এনে যা। আৰু আমাৰ সৌভাগ্য ইয়াতে আছে, যা তেখেতক এখন চোলাম গামোচাৰে মই আদৰণি জনাবলৈ অনুৰোধ জনাইছোঁ। আপোনাক এতিয়া এজ এ হিউমেন বিং উৎপদ দাসক মই বিৰাটেই ভাল পাওঁ, এজ এ হিউমেন বিং, এজ এ হাম্বল হিউমেন, সেইটো কাৰণে মোৰ এই চেনেলটোৰ প্ৰতি সদায় নিজৰ পিনে পৰা শুভেচ্ছা জনাইছোঁ। আৰু এই নতুন বছৰটো যে আছে নিউজ নাৱৰ কাৰণে এটা নতুন নতুন গৌৰৱ কঠিয়া। হয়, আৰু এইখিনিতে আমাৰ এটা ৰমেশ আগৰৱালা ডাঙৰীয়া আমাক প্ৰত্যেকটো ক্ষেত্ৰতে সহায় কৰে, প্ৰত্যেকৰ লগতে তেখেতে আমাক দিহা পৰামৰ্শ দিয়ে আৰু তেখেতে আমাৰ এজন এডভাইজাৰ হিচাপেও আমাৰ আছে আৰু আমি সদায় দেখিবলৈ আজি আশা ৰাখিছোঁ আৰু এনে সহায় পোৱা যে সদায় পাম বুলি আমি আশা ৰাখিছোঁ। হয়, আৰু এইখিনিতে শ্ৰদ্ধা দাস তেখেতেও বম্বেৰ পৰা আহিছে আৰু তেখেতক আমি এখন চোলাম গামোচাৰে আগবঢ়াবলৈ অনুৰোধ। আৰু মই দুষ্মন্ত দাস ডাঙৰীয়াক অকণমান ক'বলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ, আজি অনুষ্ঠানটি খুব ভাল লাগিছে। কোনো বম্বেৰ পৰা আহি এনে এনেদৰে এনে পৰিস্থিতিৰ সন্মুখীন হ'ম বুলি ভবা নাছিলোঁ। সেই নিউজ নাও 24/7ৰ সমূহ উদ্যোক্তা এতিয়া যিসকল কৰ্মকৰ্তা আছে সকলোকে মোৰ ধন্যবাদ জনাম। এতিয়া মই শ্ৰদ্ধ দাস ডাঙৰীয়াক অকণমান ক'বলৈ অনুৰোধ জনাইছোঁ। যোৱা কাৰণে সকলো কৰ্মকৰ্তালৈ মোৰ শুভেচ্ছা, নতুন বছৰৰ শুভেচ্ছা আৰু ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ। এতিয়া যিটো আমাৰ সমন্বয় পত্ৰ সম্বৰ্ধনা অনুষ্ঠান হৈ গৈছে, ইয়াৰ পিছতে আমাৰ অনুষ্ঠান চলি থাকিব নহয় জানো। মই গুৱাহাটীৰ পৰা আহিছিলে, তেখেতক আমি নিজৰ পৰিয়ালৰ এখন চোলাম গামোচাৰে আদৰণি জনাবলৈ অনুৰোধ জনাইছোঁ। সকলো উপস্থিত যদি ইয়াত থকা নৱবৰ্ষ শুভেচ্ছা জনাইছোঁ অলপ আগতীয়াকৈ। ভাল লাগিছে এনেকৈ এটা প্ৰজেক্ট পোৱা কাৰণে খুব ভাল লাগিছে। নতুন কাম কৰি আছোঁ সংঘৰ কাৰণে, থলুৱা বিহু অনুষ্ঠান কৰিছোঁ, লাগে মাঘৰ বিহু আগতে বুক কৰি নতুন গীত আপোনালোকে শুনিছোঁ চাগে, কেতিয়াবা নহয় তাহলে শিকিলে ভিডিঅ' কৰিম। ভাল লাগিছে মোক এই শুভকীৰ্ণত অকণমান ভাল লাগিব।
কেতিয়াবা নগা পাহাড়লে গুচি যাম, হঠাতে গৈ নাগিনীকে পতাই চাম। ও কেতিয়াবা নগা পাহাড়লে গুচি যাম, হঠাতে গৈ নাগিনীকে পতাই চাম। ও শুনিছো নাগিনীৰে ৰঙা গাল, ও শুনিছো মৰম কৰি লাগে ভাল। ও ভাবিছো তাতে থাকি, ও ভাবিছো নাগিনীকৈ সুখেৰে, নাগিনীকৈ সুখেৰে খাম। আপোনালৈ আমাৰ শুভেচ্ছা থাকিলে। এনেদৰে যেন আপুনি সদায় গীত গাই সমগ্ৰ অসম তথা বিশ্বতে নিজৰ নাম উজ্জ্বল কৰিব পাৰে, হয় তেনেহ'লে আমি এতিয়া সম্বৰ্ণা অনুষ্ঠান সামৰণি মাৰিছোঁ আৰু বাকী আমাৰ অনুষ্ঠান চলি থাকিব। নমস্কাৰ, মই লাচিত। আমি নিউজৰ সৰু পৰিয়ালবৰ্গৰ তৰফৰ পৰা সমূহ দৰ্শকলৈ ভোগালী বিহু উলগ জনাই আমি আমাৰ অনুষ্ঠান আৰম্ভ কৰিবলৈ লৈছোঁ। যিহেতু আপোনালোকে দেখিছে আমাৰ বিভিন্ন ধৰণৰ আমি কিছুমান কাৰ্যসূচী লৈ আজি ইয়াত উপস্থিত হৈ আছোঁহি। আমাৰ প্ৰথমতে আপোনালোকক দেখাব বিচাৰোঁ আমাৰ এইফালে আমাৰ যি আজি মানে খাদ্য খানাৰ কাৰ্যসূচী চলি আছে। মই প্ৰথমতে আপোনালোকক তেখেতলোকৰ ফালে লৈ যাবলৈ বিচাৰিছোঁ। আহক, এয়া আমাৰ কাৰ্যসূচী ইতিমধ্যে চলি আছে। খাদ্য বনোৱাত সহায় কৰিছে আমাৰ এই বীৰেণদা, তেখেতৰ পৰা কিবা এটা জানিম। আপুনি কি কি বনাব বিচাৰিছে এতিয়া? আমাৰ মাছ হ'ব আৰু টেঙা জোল, বন্ধাকবি, ফুলকবি সব মিলাই পেলাই এটা ভাজি হ'ব, চালাড হ'ব, মাছৰ মাথা জলা ভাজি হ'ব। ঠিক আছে পংকজ, আপোনাক লগ পাই ভাল লাগিল। নতুন ভোগালী বিহু আপোনাক শুভেচ্ছা থাকিলে, লগতে নতুন বছৰত হৰি লাগিছে মানে কাম দেখা যায়। বিশেষকৈ আপুনি নৃত্য গীত কিন্তু আজি আপোনাক এটা বেলেগ দেখা সঁচাকৈ আমাৰ বহুত ভাল লাগিছে। পংকজ কি ক'ব আপুনি, ক'ব মই মানে আগতে বহু বছৰে মানে কাৰিকৰে আছিলোঁ, মানে কাৰিকৰ মানে ভাবটো যে মোৰ আছিলে, সেইকাৰণে মই এতিয়া এৰিব বিচৰা নাই। ভোগালী ভোগতে মই আকৌ এইটো মানে আকৌ আৰম্ভ কৰিম বুলি ভাবিছোঁ, সেইকাৰণে ভোগালী ভোগতে মই এইবিলাক কামবোৰ কৰি আছোঁ। ঠিক আছে, চামলি বা ঠিক আছে, চামলি বা ধন্যবাদ, আপোনাক লগ পাই খুব ভাল লাগিলে। গতিকে আপোনাৰ পৰা যদি যোৱাৰ পৰা আমি আজি বিহুৰ উৰুকাৰ পূজৰ দিনা মই আৰু কিনো জনাম, সকলোলৈকে বিহুৰ শুভেচ্ছা জনালোঁ। সকলোৰে মংগল হওক, আমি যাতে এনেদৰে বিহুবিলাক ভালে আগলৈ ভোজ ভাত খাই আমাৰ পৰম্পৰা ধৰি ৰাখিব পাৰোঁ, ইয়াকে মই আহ্বান জনাইছোঁ সকলোলৈকে। ধন্যবাদ। ঠিক আছে সোমালী বাই, আপোনাৰ লগত আৰু কথা পাতি বহুত জানিবলৈ আছে। ঠিক আছে, মোৰ দাদা হয় দেই, তেখেত খুব ভাল চিংগাৰ বুলি ক'লেও বেয়া নহয়, তেখেতৰ এটা গীত গাব ইতিমধ্যে আপোনালোকে শুনিবলৈ পাইছে। উজ্জ্বল দা, কি ক'ব আপুনি আজি সমূহ দৰ্শকৰ? ঠিক আছে, ঠিক আছে, আপোনাৰ পৰা গান শুনিম এতিয়া শুনাবনে পাছলৈ? আপুনি আপোনাক ভাল পাই খুব ভাল লাগিছে লগ পাই। ঠিক আছে, আজি এই ভোগালীৰ যি আমাৰ উৎসৱ কৰা হৈছে সকলো দৰ্শকৰ সঁচাকৈ ভাল লাগিছে আজি তোমালোকৰ আজি নাচনীৰ ৰূপত। যদি ইয়াৰ মাজতে তোমালোকৰ পৰা এফাকি বিহু শুনো, সঁচাকৈ আমাৰ অনুষ্ঠানটো আৰু বেছি ভাল লাগিব ন ক'লো? ঠিক আছে, ভাল লাগিব শুনি। ঐ জানো লাহৰি ঐ গগনা, লাহৰি ঐ গগনা।
গৌরবী আপনার নাচিলে ভাল লাগিব নাচ নাচ বহুত ধুনীয়া গাইছে ন, একেবাৰে পল্লৱী আমাৰ একদম হালি জালি লাগিছে। থেংক ইউ পল্লৱী। বাকী কি ক'বা এতিয়া ভোগালী বিহু হৈ কি ক'বা? আৰু শ্যামলী বাইদেউ এই আমাৰ মাজত গৈছিলে, মই সাধা দাসক বাইদেউক আৰু ইয়াৰ লগতে নিপন আৰু নৱনীতা বৈদেউ তেখেতসকলকো আমাৰ মাজলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। আৰু পল্লৱী, পল্লৱীও আমাৰ লগত গোটেই মাহটো আমাৰ হোটেলৰ লগত জড়িত আছিলে। পল্লৱীক মই এখন ফুলাম গামোচাৰে আগুৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু আমাৰ মাজত আহি বুজি পাইছে মোৰ দাদা সদৰ দাদা সন্ত শইকীয়া দাদা, আপুনি কৰা সন্ত শইকীয়া ডাঙৰীয়া আজি আমাৰ মাজত আৰু তেখেতক আমি গোলাপ কামতে আদৰি জনাবলৈ জনাইছে। আৰু ঋষিকা লাহন বাইদেউ আমাৰ মাজত আহি উপস্থিত হৈছে, তেখেতকো আমি এখন গোলাম গামোচাৰে আদৰি জনাবলৈ অনুৰোধ জনাইছোঁ। আমি আজি সৌভাগ্যৱান আপোনালোকক পাই আমি সদায় আজি নিউজৰ পৰিপাতি গৌৰৱ অনুভৱ কৰিছোঁ। আৰু এতিয়া মই আমাৰ নগৰীতা বৰ্ষৰ ভ্ৰমণ মন্ত্ৰী আজি ভোগালী ভোগালী ভোগৰ উপলক্ষে খুবেই ভাল লাগিছে। আমি আচলতে ঘৰতো আয়োজন কৰিছোঁ, নিজৰ জাতিৰ মজা দিনৰ পৰা চলি আছে, খুব বেছি ভাল লাগিছে। দেখিছোঁ বজাৰ সমাৰ কৰি আহিছে আৰু খুব বেছি আমি নিজেও মটৰ চটৰ গুচাই এয়া বজাৰ কৰিবলৈ দিছে। আচলতে মাছ আৰু তাৰ লগতে আমি আয়োজন কৰিছোঁ অকণমান খাবৰ কাৰণে ভোগালী বিহুটো আচলতে কেনেকৈ উদযাপন কৰা হয় সেইখিনি গোটেইখিনি দেখিব আছে। গতিকে দৰ্শকসকলে আপোনালোকে যিখিনি সৰু সৰু ল'ৰা ছোৱালী আপোনালোকৰ আছে তেওঁলোকে এতিয়া দেখিব যে ভোগালী বিহুখনত কি যিহেতু আজিকালি ফ্লেট ফিলাক হৈছে, গতিকে এইবিলাক খাই কিয় হৈছে, খালি অকল যোনটো খোৱা হয় খানাটো খোৱা হয় তাৰপিছত আৰু একো, গতিকে অকণমান আচলতে নিশ্চয় আপোনালোকে দেখিব কিবা এটা। আৰু তাৰ লগতে মই নিশ্চয় ফালৰ পৰা সকলোৱে জানে আমি ইয়াতে আজি দাদাই বহুত যোগাৰ কৰিছে, মাছ মাংস শাক পাচলি নানা দৰহৰ বস্তু আনিছে, আজি আমি খুব সুন্দৰকৈ সকলোৱে মিলিজুলি খাইছোহি। আৰু আমাৰ ঘৰতো এনেকুৱা আয়োজন চলি আছে, আমাৰ চুবুৰীতো চলি আছে, এই পৰম্পৰা আমি ৰাখিব লাগে আৰু আমি নৱপ্ৰজন্মলৈ এটা মেছেজ দিব লাগে যে আপোনালোকে আমাৰ যিবিলাক উৎসৱ পাৰ্বণ আছে সেইখিনি আমি পৰম্পৰাগতভাৱেই ৰাখি পালন কৰি যাব লাগে। এয়ে মোৰ আজিৰ সকলোলৈকে আহ্বান। তোমালোক
যিহেতু ভোগালীৰ ভোগ ভোগ কৰিব লাগিব, খাব লাগিব, গতিকে শ্যামলী বাইদেউ খুব ধুনীয়া বিহু গায় নাচে আৰু আপুনিও গম পিছে আজি নাচিব লাগিব নহয় মই আপোনাক আৰু বিহুটোৰ কথা আহিলে তোমালোকে আহিবলৈ শুনিছো এতিয়া তোমালোকৰ নিজৰ নিজৰ পৰিচয়কেইটা কণ পৰিচয়কেইটা দিব লাগে তেনেহ'লে এতিয়া বিহু এফাকি হৈ যাওক নহয় জানো বিহু এটাকে কোৱা সকলোৱে নাচো নাচোকে আছে ফুল না হয় ফুল ফুলি বরই বতর না হয় ফুলর গুন্ধে পায় আমার গাততে নাই ওই ওই গসকট ভাঙি যাও যতর ওই গগনা আরনি গগনা পুরনি ওই গগনা পুরনি ওই গগনা কি হে রে গগনা কি হে রে বা ওই দু ফালে দু সতি মাজতে সতি ওই মাজতে সতি ওই ও সাহর টিপতে ও সাহর টিপতে বা হতর তলরে মাটি মানিলো মাটি মানিলো পুতুলি বনামে পুতুলি বনামে বুলি ওই পুতুলি মাততে রোবগৈ নোৱাৰো ওই রোবগে নোৱাৰো ওই এৰি যাওঁ ভোকৰে এৰি যাওঁ ভোকৰে ওই গিৰিব গা ৰাপৰি নাচা হেৰা নাচনি ওই গিৰিব গা ৰাপৰি নাচা হেৰা নাচনি নাচনি ঐ তেহে তোমাক লাগিব ভা ঐ পখিলা ঐ উৰা দি ঐ উৰা হেৰা নাচনি ঐ পখিলা ঐ উৰা দি ঐ উৰা হেৰা নাচনি নাচনি ঐ তেহে তোমাক লাগিব ভালকে গম নাহৰ ফুলতে নাই ঐ ঐ গছি যায়
লৈ ৰতি মই নামতি সদায় যাব পাৰো মই লৈ ৰতি মই নামতি যদি দিয়া মৰম যদি দিয়া মৰমৰ মাত কালি ৰঙা বৈ ধুনীয়া একুৰে নাই তুলনা তাতোতকৈ ধুনীয়া তুমি কেঁচা সোণৰ টুকুৰা কালি ৰঙা বৰ ধুনীয়া একুৰে নাই তুলনা তাতোতকৈ ধুনীয়া তুমি কেঁচা সোণৰ টুকুৰা দেহৰ বৰণ ৰং চঙীয়া মুগা চুবনীয়া চাদৰৰে আচলখন টানি টানি বান্ধি ল'বা চাদৰৰে আচলখন টানি টানি বান্ধি ল'বা ৰৈ আলিয়ে নাযাবি ৰৈ বালিয়ে কাটিব ৰৈ বালিয়ে কাটিব ৰৈ পথাৰে নাযাবি পথাৰে নাযাবি বোকা ৰৈ ৰৈ গছে তলতে ৰৈ গছৰে তলতে ৰৈ বৰৰে তলতে ৰৈ জোকাই মোক নল'বি ৰৈ জোকাই মোক নল'বি ৰৈ ওলাব মাতৰ ওলাব মাতৰ মান দেখিলে দেখিলে আহো বুলি নকবা মাজনী মাজনী ঐ মোৰে পানী পৰা ঘৰ ঐ হাতত চৰিয়া লৈ পানী টুকি থাকোঁতে মাজনী হাতত চৰিয়া লৈ পানী টুকি থাকোঁতে মাজনী মাজনী ঐ মনো পানী লগা জ্বৰ এইখিনিতে আমি বিহুটো খুব ভাল লাগিলে নহয় জানো বাপুটি কাৰণে আমাৰ বিহু আৰু বিহু বুলিলে আমাৰ গা কাঠখনটো কেনেকুৱা হয় আৰু চাবলী বাইদেউ খুব ধুনীয়া পিছুৱে কৰে বিহু বুলিলে কি হয় গা আছে আৰু আমাৰ পংকজ আছিলে আৰু আজি যিহেতু ভোগালী বিহু হাঁহে মাহে এসাঁজ খাব লাগিব হাঁহে মাহে কেনেকেনো খায় এসাঁজ মানে কি আৰু এতিয়া নতুন মাটি মাহ ওলাইছে আৰু এই ছিজনত হাঁহ খাবলৈও বহুত টেষ্টি হয় যোগাৰ হৈছে আমাৰ আচলতে হেৰি নহয় এতিয়া মাটি হাঁহে মাহে বুলি ক'লে এতিয়া মাহনো কেনেকে মানে আপুনি ক'ব লাগিব মাটি মাহৰ কথা কৈছো
মাটিমাহ বিভিন্ন ধৰণে খাব পাৰি। আমি বিশেষকৈ মাঘৰ বিহু বুলিলে কাঠআলু লগত মাটি দাইল খাওঁ। কাঠআলু মাটি দাইল আৰু কিছুমানে খাৰ বনাইও খায়। তাতে অকণমান আদা আদা নহৰু দি লাগে, বেলেগ মছলা তেজপাত দি পেলাই বৰ ধুনীয়া এটা টেষ্ট আহে। লগত নহৰু থাকি গ'ল নেকি? নহৰু দিছো, তেজপাত দি খাই তেল মৰা। আৰু সেই মাটিমাহৰ লগত অমিতা দিও খাই ভাল লাগে নেকি? অমিতা অমিতা দিলে খাৰ খাৰ হয় আৰু। অমিতা দি অলপ তাত আমাৰ কল খাৰ দিয়া হয়, তেনেকৈও খোৱা হয়। আৰু মাটিমাহৰ এটা চিক্ৰেট আছে, জানে নে? নাজানো নহয়, এতিয়া কওকচোন। আপুনি জানে নে? এতিয়া ধৰিব পৰা নাই কোনটো চিক্ৰেট। জানে বাৰু মাটিমাহৰ এটা চিক্ৰেট আছে? তোমালোকে বিহু ধুনীয়াকৈ নাচিলে, এতিয়া ক'ব লাগিব মাটিমাহৰ এটা চিক্ৰেট আছে। মাটিমাহৰ চিক্ৰেটটো এইটো নেকি বাৰু? হয় হয়, চুলিত লগালে চুলিখিনি খুব সুন্দৰ। আৰু এটা স্পেচিয়েল চিক্ৰেট আছে স্কিনৰ কাৰণে ভাল নেকি? আমি যিহেতু মাটিমাহটো বিয়া বিলাকত ইউজ কৰা নহয় জানো? আচল চিক্ৰেটটো সেইটো থাকিবই। বিয়া বাৰু সকলোতে আমাৰ বা বহাগ বিহুত আমি মাটিমাহ আৰু কেঁচা হালধি খানো, আৰু মানুহ কইনাকো তেতিয়াও লাগে। কিন্তু তাতোতকৈ এটা চিক্ৰেট আছে, কওঁ বাৰু? কওকচোন, আমিও জানো। মাটিমাহৰ চিক্ৰেটটো যদি নাজানে কেনেকে হব কওকচোন? অকণমান চিন্তা কৰিছো দেই। পংকজ বৰা ক'ত আছে বাৰু? কোনোবাই ক'ব পাৰিব নেকি? যদি পাৰিব আমাৰ মাজলৈ আহিব লাগে সচেতন। ডাঙৰ চিক্ৰেট আছে, সকলোৱে জানে, কিন্তু এতিয়া কাৰো মনলৈ অহা নাই। চতুদা আপোনাৰ কৈছো, মই চতুদাক কৈছো, চতুদা মাটিমাহৰ এটা চিক্ৰেট আছে, সেই চিক্ৰেটটো আপুনি জানে নে বাৰু? আহক এইখিনি আহক চতুদা। মানে মাহে হাহে বুলি কয় যে আপুনি কৈ দিয়ক, শুনো শুনো লাগি আছে আমাৰ। নকওঁ দেই, নুধো গা ধোৱালি, নেখাওঁ ভাত খোৱালি, নিগিলো কি কৰ কৰ, সেইটোহে কথা হ'ল। সেইটো হয় অৱশ্যে, যদি মাটিমাহৰ কথা কিন্তু মুখত দিলে নিজে গুচি যাব পিছত। চিক্ৰেটটো নহয় আকৌ কেনে কম বাৰু? বিহু এফাকি শুনিম, তাৰপিছতে চিক্ৰেটটো কম দেই, এইটো কম চাচপেন্স। ঠিক আছে শ্যামলী বাইদেউ, আৰু চতুৰা এবাৰ বিহু হ'ব লাগিব। বিহুটি ৰমকে জম ভাঙি যায় যতৰটো যদি গছত ভাঙে গামোচাখনটো কেনেকে ল'ম? কাম বাঢ়িব, আকৌ বনাব লাগিব। এইখিনিতে আমি বৰ বিহুতে শুনিম, সত্যদাই বৰ ধুনীয়া গান গায়, গানটা শুনাব লাগে। কিন্তু মই মাটিমাহৰ চিক্ৰেটটো নকম দেই, সত্যদাই বিহুতে গাব লাগে। বিহু বা গান আপোনাৰ চতুৰাৰ সময়ত বৰ ধুনীয়া এলবাম উলিয়াইছিলে দেই, আৰু চতুৰাৰ ল'ৰাও খুব ধুনীয়া গান গায়, তেওঁ এতিয়া বেংগালোৰত থাকে। খুব ধুনীয়া এটা এলবাম উলিয়াইছিলে চতুৰাৰ। এলবামটোৰ নাম কি আছিলে? এলবাম 13 আছিলে, এতিয়া লেটেষ্ট 2013 পৰা মই মানে কৰা নাই, তেতিয়া এতিয়া মানে চিডি কেছেটবিলাক নচলা হ'ল যে, এইটো আছিলে হেৰি
লাষ্টটো আছিলে অঞ্জলি ঠিক আছে তেতিয়াহ'লে অঞ্জলিয়ে এটা কৰি দিম আমি সত্যদাৰ নিজৰ মনত থকা এটা গাব লাগিব সত্যদাৰ নিজৰ মনত থকা গাব লাগিব এটা